নমস্কাৰ। এই কবিতাটি মই মোৰ বৰ্তমান কৰ্মৰত মৰমৰ বিদ্যালয়খনৰ ওপৰত ৰচিত কৰিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। মই এটি স্বৰচিত কবিতা আবৃত্তি কৰিব ওলাইছোঁ। কবিতাটিৰ নাম হ'ল হলেখালা প্ৰাথমিক বিদ্যালয়। প্ৰণাম তোমাক হে মোৰ মৰমৰ হলেখালা প্ৰাথমিক বিদ্যালয়। নতুন আশাৰে নতুন উদ্দীপনাৰে সাজিছা তোমাৰ ন ঘৰ। জ্ঞানৰ প্ৰদীপৰ পোহৰেৰে জিলিকি উঠাৰ লগতে বিলাইছা তুমি ন ন জ্ঞানৰ সম্ভাৰ। দিছা সন্ধান তুমি নতুন জীৱনৰ, অজ্ঞানতাৰ এন্ধাৰ ফালি উজ্বলাই তুলিছা জ্ঞানৰ বন্তি। সবেই গাইছে তোমাৰ গুণ গৰিমা, হিয়া উজাৰি উজাৰি। তুমিয়ে আমাৰ চেনেহৰ, তুমিয়ে আমাৰ আদৰৰ। নতুন দিনৰ সপোন থিয়াই দিগন্তলৈ যাম আমি আগুৱাই। মিলনৰ এনাজৰীৰে একতাৰ বান্ধোনেৰে সেয়েহে জয়তো হলেখালা প্ৰাথমিক বিদ্যালয়, জয়তো হলেখালা প্ৰাথমিক বিদ্যালয়, জয়তো হলেখালা প্ৰাথমিক বিদ্যালয়। ধন্যবাদ।